Hello students, this is Sir Arush. I hope everyone is safe and doing well. So today I would like to request you to join me in learning science lesson 2 for class 2. So the name of the lesson is plants around us. So plants mean trees or small plants, baby plants. Plants means gosgosuni. And as we can see, there are so many plants all around us, and different plants are of different shape, different size, different color. Some plants are big, some plants are small. Some plants grow in land, some plants grow in water, some plants grow in cold or hilly region, while some plants grow in dry and sandy region. Mostly plants are of green colors. So I'd like to give you a little extra explanation in Assamese so that you will better understand. আমাৰ চাৰিওফালে গছ গছনি আমি দেখি পাওঁ। কিছুমান গছ গছনি বহুত ডাঙৰ, কিছুমান বহুত সৰু সৰু। কিছুমান গছ গছনি মাটিত থাকে, কিছুমান গছ গছনি পানীত ওলায়, কিছুমান গছ গছনি পাহাৰৰ ওপৰত থাকে, কিছুমান গছ গছনি বালিৰ পাৰত থাকে। আৰু কৈছে যে প্ৰায় গছ গছনিবোৰ গ্ৰীণ ইন কালাৰ। এতিয়া আমি বুজি পাম গছ গছনিবোৰক ভাগ কৰিছে ডাঙৰ গছ, সৰু গছ আৰু একদম সৰু গছ, আৰু কিছুমান পানীত ওলোৱা গছ। সো আমি পঢ়িম এতিয়া ট্ৰিজ আৰ দ্য বিগ প্লাণ্টছ। যোনবোৰ চবতকৈ ডাঙৰ গছ সিহঁতক ট্ৰিজ বুলি কয়। বিগ এণ্ড টল প্লাণ্টছ আৰ কল্ড ট্ৰিজ। দে আৰ হাৰ্ড এণ্ড ষ্ট্ৰং এণ্ড দে হেভ ষ্ট্ৰং ষ্টেমছ। এই ট্ৰিবোৰ বহুত ডাঙৰ ডাঙৰ আৰু ওখ থাকে, আৰু সিহঁতৰ ষ্টেম মিনছ মাজৰ যোনটোৱে গছটোক আধাৰ দিয়ে, যোনটোৱে গছটোক থিয় কৰি ৰাখে, এই পাৰ্টটো বহুত ষ্ট্ৰং, বহুত শকত। The stems of tree are called trunk, আৰু গছৰ মাজৰ ডখৰক ট্ৰাংক বুলি কয়। They live for many years. গছ এটা বহুত বছৰলৈকে থাকে। আৰু ডাঙৰ ডাঙৰ ট্ৰী কেইটামানৰ নাম এক্সাম্পল হ'ল নিম ট্ৰী, বানিয়ান ট্ৰী, মেংগো ট্ৰী, পিপল। These are some of the trees. In next page, here we are going to learn about shrub and herb. এতিয়া ট্ৰী মানে আমি গম পালোঁ যে যোনবোৰ গছ বহুত ডাঙৰ ডাঙৰ গছ সেইকেইটা গছক ট্ৰিজ বুলি কয়। বাট কিছুমান এনেকুৱা গছ আছে যোনবোৰ ডাঙৰ ডাঙৰ নহয়, সৰুও নহয়, কিন্তু মাজৰ। দ'জ প্লাণ্টছ আৰ কল্ড শ্ৰাব। শ্ৰাবছ আৰ স্মলাৰ দেন ট্ৰিজ। যোনবোৰ গছ ডাঙৰ ডাঙৰ গছতকৈ সৰু সিহঁতক শ্ৰাব বুলি কয়। দ্য স্মল গ্ৰীণ প্লাণ্টছ আৰ কল্ড শ্ৰাব। চাম প্লাণ্টছ হেভ এ বুশ্বি লুক। দে হেভ থিন এণ্ড উডি ষ্টেমছ। Many branches grow together from the ground. They are smaller than trees. Some shrubs like the rose may also have thorny branches. They live for few years only. For example, rose, hibiscus, jasmine, etc. So আমি সবে গোলাপ ফুলৰ গছ দেখিছোঁ, নেমু গছ দেখিছোঁ। So these plants, এইকেইটা গছ বহুত ডাঙৰো নহয়, বহুত সৰুও নহয়, আৰু ইহঁতৰ বডি পাৰ্টত কি আছে বুলি কৈছে, দে হেভ থিন। ইহঁতে ইমান সহজত আমি ইচ্ছা কৰিলে ইহঁতৰ ডালবোৰ ভাঙিব পাৰোঁ, আৰু ইহঁত বহুত ডাল থাকে। এইকেইটা গছত বহুত ডাল থাকে। দিছ প্লাণ্টছ আৰ কল্ড শ্ৰাব। বেছি ডাঙৰ নহয়, বেছি সৰু নহয়। আৰু শ্ৰাবৰ এক্সাম্পল বুলি কৈছে ৰ'জ প্লাণ্ট, হিবিস্কাছ প্লাণ্ট, জেচমিন প্লাণ্ট। আৰু আমি কেনেকৈ চিনি পাম যে গছ এটা শ্ৰাব? বিকজ এটা শ্ৰাবত বহুত ডাল থাকে। যেনেকৈ আমি দেখিছোঁ গোলাপ ফুল এটাত বহুত ডাল থাকে, নেমু গছত বহুত ডাল থাকে, বাট বহুত ওখও নহয়, বহুত চাপৰো নহয়। এতিয়া নেক্সট শ্ৰাবৰ পিছত আমি পাইছোঁ হাৰ্বছ। Herbs are very small plants. They have thin and weak plants. They have short and small stem. Herbs live for seasons only. Coriander, radish, spinach, wheat and mint are herbs. So herbs মানে হ'ল একদম সৰু গছ, আটাইতকৈ সৰু গছবোৰক হাৰ্বছ বুলি কয়। আৰু হাৰ্বছবোৰ একদম সৰু আৰু একদম দুৰ্বল। আমি হাৰ্বছবোৰক হাতেৰে ছিঙিব পাৰোঁ। যেনেকৈ ফৰ এক্সাম্পল কৰিয়েণ্ডাৰ মানে ধনিয়া, আমি স্পিনেচ পালেং শাক, ৰেডিছ মূলা, হুইট এণ্ড মিণ্ট পুদিনা। তো আমি ধনিয়া হওক, পুদিনা হওক, পালেং শাক এইকেইটাক হাতেৰে ছিঙিব পাৰোঁ। এণ্ড দিছ প্লেণ্টছ আৰ ন'ন এজ হাৰ্বছ। দে আৰ ভেৰি উইক। So next, let's go to another page. Here we will find out climbers. What do you mean by climber? Climbers have thin and weak stem. Climbers are those plants that they cannot stand straight. They have a thin and weak stem. They grow on support as they are called climbers.
They climb on other plants support. They have long and weak stem. Many climbers such as pea and bean live only for a few months, but some climbers such as money plant and grapevine live for many years, few years. For example, money plant, bean, peas, grapevine. So a little explanation here in Assamese for better understanding. Climber, climb মানে হ'ল ওপৰলৈ বগাই যোৱা. We have seen, আমি আমাৰ সবে নিজৰ ঘৰত দেখিছোঁ কিছুমান গছ আছে যোনে নিজে নিজে থিয় হ'ব নোৱাৰে, সেই গছকেইটাক ওপৰত উঠিবলৈ সহায় লাগে, যোনবোৰ বগাই বগাই যায়। যেনেকৈ আমি দেখিছোঁ পাণ গছ, মটৰ গছ, আমি সবে দেখিছোঁ পাণ গছটোৱে তামোল গছৰ চাৰিওফালে বগাই বগাইহে ওপৰলৈ যায়। যদি তামোল গছটো নাথাকে পাণ গছটো নিজে নিজে ওপৰত যাব নোৱাৰে। ঠিক তেনেদৰে মটৰ গছ, বিন, ফ্ৰেঞ্চ বিন, আমাৰ ফাদাৰ বা মাদাৰহঁতে খেতি কৰে, আমি ফ্ৰেঞ্চ বিন দেখিছোঁ, পি, মটৰ দেখিছোঁ। আমি দেখিছোঁ এই প্লাণ্টবোৰে নিজে নিজে ওপৰলৈ থিয় হ'ব নোৱাৰে, ইহঁতক কিবা গছৰ সহায় লাগিব, নহ'লে আমি চাং বনাই দিব লাগিব, তেতিয়াহে বগাই বগাই সিহঁতে ওপৰলৈ যাব পাৰিব। চ' যোনবোৰ গছ নিজে নিজে থিয় হ'ব নোৱাৰে সিহঁতক বেলেগ গছৰ সহায় লাগে, এই গছবোৰক ক্লাইম্বাৰ বুলি কয়। The climbers are weak and they cannot stand straight. They need support. These plants that need support to climb, to grow, are called climbers. Example, money plant, bean, peas, grapevine. Now we will learn about creepers. There are some plants which spread on the ground, are called creepers. Creepers cannot stand on the ground. They creep along the ground like pumpkin, watermelon, muskmelon are some creepers. So creepers are same like climber. Creeper গছবোৰ ক্লাইম্বাৰৰ দৰে একে, খালি ক্লাইম্বাৰ গছবোৰ ওপৰলৈ বগাই যায় আৰু ক্ৰিপাৰবোৰ মাটিতে বগায়। যোনবোৰ মাটিত বগাই যায় those plants are called creeper. Example, pumpkin. We all know what is pumpkin. Pumpkin মানে ৰঙালাও, আমি সবে দেখিছোঁ। Watermelon, তৰমুজ আমি দেখিছোঁ। Bottle gourd, লাও আমি দেখিছোঁ। So these plants are called creepers, যোনে মাটিত বগাই যায়। In next page we will find out about another types of plant. These plants are called thorny plants. Thorny plants are those plants which have thorns on them. Some example are lemon, rose, cactus. These plants have thorns to protect them from animals. এনেকুৱা কিছুমান গছ আছে যোনবোৰ গছত কাইট থাকে, এই কাইটকে থৰ্নি প্লাণ্টছ বুলি কয়। কাইট থকা গছ থৰ্ন, আৰু কাইট থকা গছ হ'ল ৰ'জ প্লাণ্ট, কেকটাছ, লেমন। আৰু এইবোৰ গছত এইকাৰণে কাইট থাকে যাতে সিহঁতে নিজকে এনিমেলৰ পৰা, বেলেগ জীৱ জন্তুৰ পৰা নিজকে বচাব পাৰে, নহ'লে সিহঁতক খাই পেলাব। চ' ৰ'জ, কেকটাছ এণ্ড লেমন প্লাণ্টছ আৰ এক্সাম্পল অফ থৰ্নি প্লাণ্টছ। Now we will learn about water plants. The plants that grow in water are called water plants. They have broad leaves which help them to float on water. Lotus, water hyacinth, hydrilla, etc. are some water plants. Water plants means those plants that grow on water. যোনবোৰ গছ পানীত ওলায় সিহঁতক water plant বুলি কয়। আৰু এই water plantবোৰ পানীত ওলাই থাকে কিয়নো সিহঁতৰ তলত এটা ডাঙৰ পাত থাকে, বহুত ডাঙৰ পাত এটা থাকে, আৰু এই পাতটোৱে এই গছবোৰক পানীত উপঙি থাকিবলৈ, ওলাই থাকিবলৈ সহায় কৰে, নহ'লে সিহঁতে ডুবি যাব। যদি কি কৈছে, দে হেভ ব্ৰড লিভ, ব্ৰড মানে বহল, লিভছ, লিভছ মানে পাত, হুইচ হেল্প দেম টু ফ্লট অন ৱাটাৰ। আমি চবেই দেখিছোঁ পদুম ফুল, পদুম ফুলৰ তলত, লোটাছৰ তলত ডাঙৰ পাত এটা থাকে, যোনটো পাতে পদুম ফুলটোক ওপৰত ওলাই থাকিবলৈ সহায় কৰে। যদি সেই পাতটো নাথাকে পদুম ফুলটো তলত সোমাই যাব। আৰু এইবোৰক কয় ৱাটাৰ প্লাণ্ট, যোনবোৰ গছ পানীত থাকে। এক্সাম্পল, লোটাছ, ৱাটাৰ হায়াচিন্থ আৰু হাইড্ৰিলা। নেক্সট উই উইল গ' ফৰ লাইফ অফ প্লাণ্টছ। লাইফ অফ প্লাণ্টছ, লাইফ মানে জীৱন। Some plants live for many years, some trees live for many years, shrubs also live for many years, but they do not live as long as trees. Most of the herbs live for only one season. On the basis of their lifespan, plants are of three kinds. আমি এতিয়া পঢ়িম যে গোটেই গছবোৰৰ জীৱন বেলেগ বেলেগ ধৰণৰ। ডাঙৰ ডাঙৰ গছ ট্ৰিজবোৰ বহুত বহুত বছৰ জীয়াই থাকে, 40 বছৰ, 40 years, 50 years, 60 years, many years, 70 years, 100 years. But shrubsবোৰ গছৰ সমান বেছি দিন জীয়াই নাথাকে। They live for shrubs also live for few years, many years, but not as long as the trees.
শ্ৰাবছ মানে হ'ল ৰ'জ প্লাণ্ট, হিবিস্কাছ, জাছমিন, আমাৰ চবৰে গোলাপ ফুল আমি দেখিছোঁ। চ' ৰ'জ প্লাণ্টছ এইবোৰ 2 years 3 years 4 yearsলৈকে জীয়াই থাকে। আফটাৰ ডেট হাৰ্বছ মানে একদম সৰু সৰু গছ, এইবোৰ কিছুমান ছিজনলৈকেহে থাকে। যেনেকৈ আমাৰ ধান খেতি কিমান দিন থাকে? 3 months 4 months 5 months। চাম ধান কিছুমান ৰাইচ 2 monthsলৈকে থাকে, কিছুমান 6 monthsলৈকে থাকে। ঠিক তেনেদৰে কৰিয়েণ্ডাৰ, ধনিয়া, স্পিনেচ, পালেং শাক। চ' এই শাকবোৰ এইবোৰক কয় হাৰ্বছ, আৰু এইবোৰ কেইটামান মাহৰ কাৰণেহে থাকে, 2 months 3 months 4 months। এতিয়া আমি এই গোটেই গছবোৰক 3টা ভাগত ভাগ কৰিছে সিহঁতৰ জীৱনৰ ওপৰত চাই কিনি। এনুৱেল প্লাণ্ট ডেট লিভ ফৰ অনলি এ year or 1 season। অল চিৰিয়েল প্লাণ্টছ, most ভেজিটেবল প্লাণ্টছ আৰু মেনি ফ্লাৱাৰিং প্লাণ্টছ আৰু এনুৱেল প্লাণ্টছ। যোনবোৰ গছ বছৰেকত গোটেই বছৰটোৰ কাৰণে থাকে, বা 1 বছৰৰ কাৰণে থাকে, বা এটা ছিজনৰ কাৰণে থাকে, সিহঁতক এনুৱেল প্লাণ্টছ বুলি কয়। যেনেকৈ চিৰিয়েল মিনছ ধান খেতি বছৰেকত এটা ছিজনৰ কাৰণে থাকে। কিছুমান ভেজিটেবল কিছুমান ছিজনত ওলায়। ফৰ এক্সাম্পল কলিফ্লাৱাৰ, কেবেজ, ফুলকবি, বন্ধাকবি, এইবোৰ অকল ঠাণ্ডাৰ ছিজনত ওলায়, এটা ছিজনতহে ওলায়। আমি গৰম দিনত ফুলকবি নাপাওঁ, আমি ঠাণ্ডা দিনতহে পাম। এণ্ড মেনি ফ্লাৱাৰিং প্লেণ্টছ, আৰু ফুল ওলোৱা গছবোৰ আৰু এনুৱেল প্লাণ্টছ, যোনবোৰ গছ অকল এটা ছিজনতে থাকে বা গোটেই বছৰটোৰ কাৰণে থাকে, দ'জ প্লাণ্টছ আৰ কল্ড এনুৱেল প্লেণ্টছ। নেক্সট পেজ এতিয়া আমি পাম বাইএনিয়েল প্লেণ্টছ that live for 2 seasons, for example that live for 2 years। radish, beetroot or carrot are biennial plants। কিছুমান গছ থাকে যোনবোৰ 2টা ছিজনত পোৱা যায়, কেতিয়াবা গৰম দিনতো পায়, কেতিয়াবা ঠাণ্ডা দিনতো পায়। চ' দিছ প্লাণ্টছ লিভ ফৰ 2 seasons। ফৰ এক্সাম্পল ৰেডিছ, বিটৰুট, কেৰট। আমাৰ ইয়াত গাজৰ, মূলা আৰু টাৰ্নিপ, ওলকবি ঠাণ্ডা দিনত পোৱা যায়। বাট দেৰ আৰ ছাম প্লেচেছ, এনেকুৱা কিছুমান জেগা আছে যোনবোৰ জেগাত এই কেৰট, ৰেডিছ আৰু টাৰ্নিপ ঠাণ্ডা দিনৰ লগতে বেলেগ এটা ছিজনতো পায়। ডেট ইজ ৱাই ইট ইজ ছেইড ডেট, এইকাৰণে কৈছে যে দিছ প্লেণ্টছ, এই গছবোৰ লিভ ফৰ 2 seasons। এই গছ গছনিবোৰ 2টা ছিজনলৈকে পোৱা যায়, বা কেতিয়াবা 2 বছৰলৈকেও একেৰাহে চলি থাকে। এই গছবোৰ হ'ল ৰেডিছ, বিটৰুট, কেৰট। মে নট বি হিয়াৰ, আমাৰ ইয়াত নহ'ব পাৰে, বাট এনেকুৱা কিছুমান জেগা আছে যোনবোৰ জেগাত 2-3টা ছিজনলৈকে এইবোৰ গছক পোৱা যায়। নেক্সট ইজ পেৰেনিয়েল প্লেণ্টছ। Perennial plants are those plants that live for many years। যোনবোৰ গছ বহুত বছৰলৈকে থাকে, those plants are called perennial plants। For example neem, banyan, this tree lives for hundreds of years, আৰু এই গছবোৰ 100 বছৰলৈকেও থাকে। So these plants are called perennial plants। আমি এতিয়া কি পালোঁ? annual plants, biennial plants, perennial plants। যোনবোৰ গছ এটা ছিজনলৈকে থাকে or 1 বছৰলৈকে থাকে, they are called annual plants। এক্সাম্পল ব্ৰিঞ্জাল, হুইট, ছানফ্লাৱাৰ। যোনবোৰ গছ 2টা ছিজনলৈকে থাকে বা 2 বছৰলৈকে থাকে, দে আৰ কল্ড বাইএনিয়েল প্লেণ্টছ। এক্সাম্পল ৰেডিছ, বিটৰুট, কেৰট। আৰু যোনবোৰ গছ বহুত বছৰলৈকে থাকে, ডেট লিভ ফৰ মেনি years, দে আৰ কল্ড পেৰেনিয়েল প্লেণ্টছ। বানিয়ান ট্ৰী, নিম ট্ৰী, পিপল ট্ৰী, দিজ আৰ এক্সাম্পল। আৰু এতিয়া কিছুমান গছৰ আমি কথা পাম যোনবোৰ গছ হাবিত ওলায়, বা কিছুমান গছ নিজে হয় আৰু দেখিবলৈও বহুত বেলেগ ধৰণৰ। দ'জ প্লাণ্টছ হেভ লিভছ অফ ডিফাৰেণ্ট ডিজাইন এণ্ড কালাৰ। আৰু এই গছবোৰ দেখিবলৈও বেলেগ ধৰণৰ। এক্সাম্পল কটন প্লেণ্ট, ফাৰ্ণ, মাছৰুম। কটন প্লাণ্ট আমি চবেই দেখিছোঁ, কপাহ গছ, যেতিয়া ছিজন হয় কপাহবোৰ উৰি চব পিনে পৰে, কটন প্লাণ্টছ। নেক্সট ইজ ফাৰ্ণ। মেনি পিপুল ডু নট ন', বহুতে নাজানে। ফাৰ্ণ মিনছ ফাৰ্ণ এটা ভেজিটেবল হয় যোনটো আমি চবে খাওঁ, সেইটো হ'ল ঢেকীয়া। আমি চবে ঢেকীয়া শাক খাওঁ, আৰু ঢেকীয়া শাকটো কেনেকুৱা শ্বেপ, বেকা তেৰা আমি দেখিছোঁ, ইট ইজ কল্ড ফাৰ্ণ ইন ইংলিছ। আৰু নেক্সট হৈ গ'ল মাছৰুম। আমি চবে মাছৰুম দেখিছোঁ, কাঠফলা দেখিছোঁ, বগা ৰঙৰ থাকে। চ' এইটোৰ শ্বেপটো বহুত বেলেগ ধৰণৰ। নেক্সট উই উইল ৰাইট দ্য কুৱেশ্যন এনচাৰ। চ' এভৰি ওৱান টেক আউট ইয়ৰ বুক এণ্ড পেঞ্চিল, এণ্ড ইন দ্য নেক্সট পেজ উই উইল ডু কুৱেশ্যন এনচাৰ। চ' ইউ হেভ টু ফ'ল' মি। দ্য ষ্টেম অফ এ ট্ৰী ইজ কল্ড, গছৰ ষ্টেমক কি বুলি কয়? ট্ৰাংক। ষ্টেম মিনছ মাজৰ ডাল, যোনটোৱে গছটোক থিয় কৰি ৰাখে, ডেট পাৰ্ট ইজ কল্ড ট্ৰাংক। প্লাণ্টছ ডেট গ্ৰ' এণ্ড স্প্ৰেড এলং দ্য গ্ৰাউণ্ড। যোনবোৰ গছ মাটিত বগায়, স্প্ৰেড অন দ্য গ্ৰাউণ্ড, দে আৰ কল্ড ক্ৰিপাৰ। মাটিত বগোৱাবোৰ ক্ৰিপাৰ, আৰু যোনবোৰ গছ ওপৰলৈ বগায়, দে আৰ কল্ড ক্লাইম্বাৰ। চ' number 2 is number A, creeper. Leaves are dash in color. Number C, green. You have to write green and tick mark green.
pumpkin কি হয়? Pumpkin is a creeper. Creeper means মাটিত বগোৱা গছ. Number 5. Which plant is tall? এইকেইটাৰ ভিতৰত কোনটো গছ সবতকৈ ওখ আৰু হাৰ্ড? Number B. People. বৰগছ. Number 6. Water plants have. Water plants বোৰৰ কি থাকে? আমি এতিয়াও পঢ়িছোঁ লোটাছৰ তলত কি থাকে? Broad leaf. ডাঙৰ বহল পাত. Number C. Broad leaf. Now you have to write the filling the blanks. Trees have dash stem. গছৰ কি থাকে? Hard stem. Shrubs have dash branches. Many branches. Climbers have weak stem. You have to write climber. Herbs have soft stems. You have to write soft. Or that sunflower lives only for a few seasons. Sunflower. Next, you have to match the following. Banyan, tree. Pumpkin, creeper. Money plant, climber. Jasmine, shrub. Jasmine এটা ফুলৰ গছ হয়, shrub. Mustard, mustard মানে সৰিয়হ, সৰিয়হ খেতি আমি কৰোঁ. Herbs, বহুত সৰু হয়, হাতেৰে চিঙো আৰু এটা ছিজনলৈকেহে থাকে. What question answers you have to write in down in your book and also in notebook. First write in your book. What is a tree? Big and tall plants are called trees. Big and tall plants are called trees. Number 2, what is shrub? So what is shrub? The smaller green plants are called shrubs. The smaller green plants are called shrubs. Next question, question number 3. What is herb? Very small plants are called herbs. Very small plants are called herbs. Question number 4. What are climbers? Plants that have weak stems and need support to stand are called climbers. Plants that have weak stems and need support to stand are called climbers. Question number 5. What are creepers? Plants having weak stems which spread on the ground are called creepers. Plants having weak stems which spread on the ground are called creepers. Question number 6. Write down the names of the 3 herbs. Spinach, mint, coriander. Spinach, paleng hak, mint, pudina, coriander, dhania. Next page. Write down the names of 3 shrub. 3টা shrubor নাম. Rose, hibiscus and jasmine. Rose, hibiscus and jasmine. Question number 8. What are water plants? The plants that grow in water are called water plants. The plants that grow in water are called water plants. Number next, access your understanding. Write T for tree, S for shrub, C for climber and H for herb. যোনবোৰ tree হয় তাত T লিখিম, যোনবোৰ shrub হয় তাত S লিখিম, যোনবোৰ climber হয় C লিখিম, যোনবোৰ herb হয় তাত H লিখিম. First picture, it's a big tree, T. Second to a ডাঙৰ গছ হয় T. Number third picture, it looks like a money plant, so it is a climber, C. Number 4, it's a lemon plant, etu shrub hoy, S. Next, it's a coconut tree, so 3T. Next is rose, rose ki hoy, shrub. Next is it's rice, so it is H, or wheat, etu H hobo, herb. Rice holo, wheat holo, herb hobo. Or next is it's a watermelon, so watermelon is climber, watermelon is creeper, so C for climber also, C for creeper also. So this is lesson number 2, plants around us. So I hope everyone understood this lesson. So if you have any doubt, please call me, message me, inform me in any way. Till then, stay safe, stay healthy. Thank you.